কথা। তেওঁলোক যদি লাভাবিত হয় তেওঁলোকে ফূৰ্তি কৰিব লাগে, মিঠাই খাব লাগে, চেলিব্ৰেট কৰিব লাগে। তেওঁলোকে কিয় আকৌ এইটো কৈছে আমাৰ, আমি কাৰ লগত মিত্ৰতা কৰোঁ নকৰোঁ, বিজেপি ইমান টেনশ্যন ল'বলৈ কি দৰকাৰ? এইটোতো কংগ্ৰেছ নহয়। তেতিয়াহ'লে ৰঞ্জিত দাস যদি কংগ্ৰেছৰ কথা ইমান চিন্তা কৰিছে, তেওঁ কংগ্ৰেছলৈ আহক, তেওঁ কংগ্ৰেছলৈ আহক। তেওঁ যেনেধৰণে কথা কৈছে যেন এজি মানে কংগ্ৰেছৰ কিবা এটা বিপদ হ'ব, তেওঁ বৰ দুখ পাইছে তাৰ কাৰণে। তেওঁ ফূৰ্তিয়ে কৰিব লাগে, তেওঁলোকে মিঠাই খাওক। তেওঁলোকে কিয় এইবিলাক কথা কৈ পেলাই স্থিতি কি তেওঁলোকে জানে? তেওঁ মই ক'ব নাপায়। তেওঁকতো এতিয়া ভলেণ্টিয়াৰ গুৱাহাটী ল'ব দিব কিছুদিন পিছত, 21ৰ পিছত মানে কি কি অৱসৰ মানে কয় নহয়, মানে বাধ্যতামূলক অৱসৰ 21ৰ পিছত চাব, বাধ্যতামূলক অৱসৰ আহিব তেখেতক। ৰিপুণ বৰাক বাধ্যতামূলক অৱসৰ ল'ব ক'ব কংগ্ৰেছৰ পৰা, তেওঁলোকে হাইকমাণ্ড কিবা আছে নহয়, বাধ্যতামূলক অৱসৰ ল'ব ক'ব।